হাই ফ্ৰেণ্ডছ, আজি আকৌ আহিলোঁ এটা নতুন ভিডিঅ' লৈ। এইটো এটা নতুন আইটেম, ইয়াত আপোনাৰ দেখুৱাম মই এইটো কি বস্তু কি হ'ব, আনবক্সিং কৰিম। লেটছ ষ্টাৰ্ট। চাওঁ কি ওলায়, কি আইটেম। এইটো আপোনাৰ বুলেট লোভাৰবিলাকৰ কাৰণে এই ভিডিঅ'টো বনোৱা হৈছে। যিমান বুলেট লোভাৰ আছে প্ৰত্যেকৰ কাৰণে এই ভিডিঅ'টো, প্লাছ বাইক লোভাৰ চবেই ভাল নাপাব, কিন্তু বাইক লোভাৰ যিবিলাক আছে, আমাৰ যিকোনো বাইকৰ লোভাৰ, বাইকত ইউজ কৰিব পৰা এচেছৰি বিচাৰে, যোনবিলাক এচেছৰি লগাবলৈ বিচাৰে তেখেতসকলৰ কাৰণে বিশেষ এইটো ভিডিঅ'। চাওঁ পিছ ঠিক আছে। এতিয়া চাওঁ এইটো বস্তুটো যিটো অৰ্ডাৰ দিছিলোঁ অ'কে আছেনে নাই, যিটো দিছিলোঁ সেইটো পালেহি নাই, আৰু এইটো কিমান প্ৰয়োজনীয় হয় নহয় তাকো চাম। বাহ, ধুনীয়া, পাৰফেক্ট, একদম বঢ়িয়া। আপোনালোকে ইউজ কৰিব পাৰে এইটো স্কোৱাৰ। এই বস্তুটো আপোনাৰ আগে পিছে আপোনালোকে দেখি পাইছেনে নাজানো। এই চাইড এই পিচটো দেখিছে, কিন্তু মানে এইটো যোনটো আপোনাৰ এইটো গ্ৰিল দিছে, নতুন ডিজাইন, নতুন লুক, এই গ্ৰিলত আহিছে এই বস্তুটো লগাই লুক এটা আহি গৈছে, ধুনীয়া লুক এটা। এইটো আপোনাৰ বাইকৰ যিকোনো বাইকত আপুনি বুলেটত লগাই আপুনি যিকোনো বাইকত লগাব পাৰে এই লাইটটো, হেডলাইট। এইটো আপোনাৰ দুইটা মিলাই আপোনাৰ 27 ৱাট মান হ'ব। বেটেৰীটো প্ৰব্লেম নিদিয়ে। আপোনাৰ 1 2 3 4 5 6 7 8 9, এইটো 9 লিটাৰ হয়। এইটো বাইকত আপুনি লগাব পাৰিব তেনেকৈ। আৰু মই আপোনালোকক নেক্সট ভিডিঅ'ত দেখাই আছোঁ কেনেকৈ লগাব লাগিব, কি কৰিব লাগিব। চাইছোঁ নেক্সটটো অ'কে, কোনো প্ৰব্লেম, একদম ধুনীয়া টিপটপ, একদম বঢ়িয়া, একো দাগ চাগ নাই, একো ভঙা চিঙা নাই, লাইটো পাৰফেক্ট হ'ব পাৰে, এটা 100% চিয়'ৰ। আৰু আপোনালোকৰ এইটো কেনেকৈ লগাব লাগিব, কি নাই, ক'ত লগাব লাগিব, সেই বস্তুটো মই নেক্সট ভিডিঅ'ত দেখাম। কিন্তু বৰ্তমান মই এতিয়া এইটো আপোনাক আইটেমটোহে দেখাইছোঁ। এইটো চাওক, এইটো কেনেকৈ লগাব লাগিব চাওক। এইটো আপোনালোকে এইটো জানেই, এই বস্তুটো চাওক, ইয়াত ধুনীয়া হ'ব। এই বস্তুটো ইয়াত ধুনীয়া, আপুনি এইট লগাব লাগিব। এই বস্তুটো ধুনীয়ালে সোমোৱাৰ পাছত আপুনি এই বস্তুটো এনেকৈ লগাই এই সোমাই দিব। অ'কে, এইটো লগাই নাট লগাই দিব। ফুল টাইট দি দিব, আৰু আপুনি এডজাষ্টেবল আপুনি যেনেকৈ ইচ্ছা তেনেকৈ কৰিব পাৰে। ফ্ৰণ্ট ওপৰত বেছিকৈ দিব পাৰে। এইটো যেতিয়া বাইকত লাগি যাব আপোনাৰ, এইটো বস্তু বাইকত ক্লেম লগাব লাগিব। মই দেখুৱাম, নিশ্চয় দেখুৱাম, নেক্সট ভিডিঅ'ত দেখাই আছোঁ বাইকত। এইটো বস্তু আপোনাৰ এনেকৈ লগাব লাগিব, আৰু এইটো জাষ্ট টাইট কৰি ল'ব লাগিব। আমাৰ ৰেঞ্চ আছে, হাতীয়াৰ আপোনালোকৰ ঘৰত এটা পাৰিলে মানে চেলাইঞ্চ এটা লৈ ল'ব, বিশেষ বহুত কামত দিব। চাইনেছটো বহুত ল'ব লাগিব, নকওঁ, চেলাইঞ্চ লৈ ল'ব আপুনি ঘৰত এটা, নিজৰ সুবিধা অনুযায়ী ঘৰতে লগাব পাৰিব। কাৰণ ঘৰত আজিকালি চব কাম মানুহে আমি ঘৰতে কৰিব পাৰোঁ, তাত একো টেনশ্যন নোহোৱাকৈ। এইটো বস্তু দেখিছেনে, এইটো লগোৱাৰ পাছত আপুনি এইটো ধৰক ডাউন কৰিব, অলপ আপ কৰিব, ডাউন কৰিলে তলৰ ফালে অলপ পোহৰটো বেছি চকুত ধৰি নধৰিব কাৰণে অলপ ডাউন কৰি ল'ব। আৰু আপুনি চাই ল'ব এইটোতো ৱাটো কম, পোহৰো অলপ কম। আৰু মই বিশেষকৈ এইটোৱে ক'ম যে বেছি পোহৰ লগাই লাভ নাই। আপুনি লগাব পাৰে এটা যদি লাইট, লাইট লগাই আপুনি লিট, তেতিয়াহ'লে দুটা মানে আপোনাৰ লাইট হেৰি বাল্ব দুটা যদি ছেট লগায়, তেতিয়াহ'লে আপুনি হাই ৱাট লগাওক, 48 ৱাট লগাব পাৰে, সেইটো লগাব পাৰে। সেইটো মই আপোনাৰ ভিডিঅ' আছে বাৰু, মই এইটো দেখাম, মই নেক্সট ভিডিঅ' দেখাই আছোঁ। ঠিক আছে, আপুনি যদি সৰহকৈ লগাম বুলি ভাবে, বেছিকৈ লাইট লগাম বুলি ভাবে, তেনেহ'লে আপুনি কম ৱাটৰ কেইবাটাও লাইট লগাওক। মোৰ বাইকত অলৰেডি লাগি আছে, মই দেখাম, নেক্সট বাইকৰ ভিডিঅ' দেখাম। সেইটো চাওক, একদম বঢ়িয়া। আপুনি এইটো বস্তু চাই ল'ব কেনেকৈ লগাব লাগিছে। অ'কে, ঠিক আছে। এতিয়া মই ইয়াত চুইচ অৰ্ডাৰ দিয়া নাছিলোঁ, চুইচো অহা নাই। চুইচ আপোনালোকে পাই যাব। চুইচ আপোনালোকে এইটো চুইচ এক্সট্ৰা কিনিব পাৰিব আপুনি, এইটো 200 ৰুপিজ বা 150 এনেকৈ পাই যাব। এইটো আপুনি এইটো লগাব পাৰে, বাইকৰ ক্লেম আছে, এইটো তাত লগাই দিব পাৰিব। এইটো বস্তু লগাই হেৰিয়াত লগাই কৰি দিব, পেক কৰি দিব। অ'কে, ঠিক আছে, হ'ব বাৰু, একো নাই। আপোনালোকে এইবিলাক মই নতুন আইটেম আনি থাকিম, নতুন হেৰি দেখাই থাকিম আপোনালোকক, চাই থাকিব, নেক্সট ভিডিঅ'বিলাক চাব। আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট বক্সত দিব, কমেণ্ট কৰিব। আৰু আপোনাৰ ধৰক লাইক এটা মাৰিব।
ছাবস্ক্ৰাইব কৰি দিব পাৰিলে মানে আৰু যোনটো টিলিঙা আছে টিলিঙাত দবাই দিব অ'কে বাই